দুটো সংবাদৰ হৈতে ষ্টুডিঅত মপাপৰি নলবাৰী ধমধমৰ বিদ্যালয় ভয়ংকৰ ঘটনা সহপাঠী কেছিৰ আক্ৰমণত আহত দহম শ্ৰেণীৰ এজন ছাত্ৰ নলবাৰী মহিনা হাই স্কুলত সংঘটিত হৈছে এই ঘটনাটো কাজিয়াৰ মাজতে সহপাঠী আক্ৰমণ কৰে ছাত্ৰজন সাবৰ হিয়ালকাটি সাবাগিছা দলবদ্ধ ধৰখনৰ ঘটনা আৰক্ষী জালত চাৰিটা লম্পট বৰ্তমানে পলাতক আন এটা লম্পট কিকুৰি ধৰখনৰ লগতে ভিডিঅ' ৰেকৰ্ড কৰিছিল লম্পট কেইটাই ভুক্তভোগী এজাহাৰৰ ভিত্তিত ঘটনাৰ তদন্ত আৰক্ষী গুৱাহাটীৰ CBIৰ বিশেষ ন্যায়াধীশৰ আদালতত ট্ৰেডিং কেলেংকাৰী বিচাৰ আদালতত আঠ অভিযুক্তক হাজিৰ CBI সুমি বৰা বিশাল ফুকন তাৰ্কিক বৰাসহ আঠ অভিযুক্তক আদালতত হাজিৰ CBI সোমবাৰে পুনৰ আদালতত হাজিৰ কৰোৱা হ'ব আঠগৰাকী অভিযুক্তক ডিব্ৰুগড় কাৰাগাৰৰ পৰা গুৱাহাটীলৈ অনা হৈছিল অভিযুক্তসকলক আদালতত হাজিৰ কৰোৱা হ'ল ট্ৰেডিং কেলেংকাৰীৰ অন্যতম অভিযুক্ত অম্লান বৰা ৰঞ্জিত কাকতি অভিজিৎ চন্দ শুভনজিৎ কুৰ্মী আৰু চন্দননাথন নলবাৰী ককয়াত পত্নী হত্যাৰ অভিযোগত আটক স্বামী ধৃত লোকজন হৈছে হীৰক নাথ মৃত মহিলাগৰাকী নৱনীতা দাস বিয়াৰ পাছৰে পৰা মহিলাগৰাকীক যৌতুক বিচাৰি অত্যাচাৰ চলাই আহিছিল বুলি মহিলাগৰাকীৰ পৰিয়ালৰ লোকে অভিযোগ আনিছে ওদালগুৰিৰ ডিমাকুছিৰ বিদ্যালয়ত আজব ঘটনা পাঠদানৰ সময়তে অদ্ভুত আচৰণ কৰে কেইবাগৰাকীও ছাত্ৰীয়ে চিকিৎসাৰ পাছতো অনুৰূপ আচৰণ কৰে ছাত্ৰীকেইগৰাকীয়ে অন্ধবিশ্বাসৰ কবলত ছাত্ৰীকেইগৰাকীৰ অভিভাৱক শিৱসাগৰৰ ONGC কাণ্ডৰ তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে ঘটনাৰ মাষ্টাৰ মাইণ্ড ONGCৰ কৰ্মচাৰী তাহিৰুল ইছলামৰ ঘৰত আৰক্ষীয়ে পুনৰ অভিযান চলায় ONGCৰ বিষয়াক গ্ৰেপ্তাৰৰ পৰিকল্পনা কৰি গ্ৰেপ্তাৰ হৈছিল কেইবাজনো অভিযুক্ত মুখ্যমন্ত্ৰীলৈ হাতযোৰ কৰি বিদ্যালয় স্থানান্তৰ নকৰিবলৈ আহ্বান কণ কণ শিক্ষাৰ্থী ছয়গাঁও শিক্ষাখণ্ডৰ অন্তৰ্গত চৰাইমাৰী মেৰগান্দা প্ৰাথমিক বিদ্যালয় স্থানান্তৰকৰণক লৈ উত্তাল প্ৰতিবাদ প্ৰতিবাদমুখৰ দক্ষিণ কামৰূপৰ সোণতলী উচ্চতৰ মাধ্যমিক বিদ্যালয় বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতিৰ বিৰুদ্ধে এই প্ৰতিবাদ শিক্ষাৰ্থীসকলৰ সভাপতি আমজাদ হক চৌধুৰীৰ বিৰুদ্ধে পাঁচ শতাধিক ছাত্ৰীয়ে সাব্যস্ত কৰিলে তীব্ৰ প্ৰতিবাদ কামাখ্যাৰ ৰেল ষ্টেচনত জব্দ হৈছে বৃহৎ পৰিমাণৰ জালত ৰেল আৰক্ষী জালত বিহাৰৰ দুই সৰবৰাহকাৰী ধৃত মহম্মদ আশিক আৰু ছাউদ আলম দুয়োজনৰ পৰা জব্দ কৰা হৈছে 23,44,500 টকাৰ জালনোট গুৱাহাটীৰ পৰা জালনোট নিবলৈ আহিছিল লোক দুজন নগাঁৱত ICICI বেংকৰ বিষয়াৰ আত্মহনন নগাঁৱৰ শিৱনগৰত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা মৃত লোকজন শিৱসাগৰৰ মাইকেল ভেংৰা যুৱকজনে প্ৰেমজনিত কাৰণতে আত্মহননৰ পথ বাছি লোৱা বুলি সন্দেহ প্ৰকাশ কৰিছে সহকৰ্মীসকলে ৰাজ্যত ধাৰাবাহিক বিস্ফোৰণৰ দিনাই প্ৰাক দীপাৱলীৰ আয়োজন কৰিছে APDCL 30 অক্টোবৰত প্ৰাক দীপাৱলীৰ অনুষ্ঠানত ৰাজ্যৰ APDCLৰ সকলো কৰ্মচাৰী বিজুলী ভৱনলৈ আহিবলৈ জাননী জাৰি কৰিছে APDCLৰ মহাপ্ৰবন্ধকে APDCLৰ জাননীক লৈ ক্ষোভ প্ৰকাশ কৰিছে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে 30 অক্টোবৰ কলা দিৱসত প্ৰাক দীপাৱলী উদযাপনৰ বিৰোধিতা কৃষক মুক্তিৰ স্মাৰ্ট মিটাৰে গ্ৰাহকক মাথোমাৰ সোধোৱাৰ সময়তে বিজুলী ভৱনত প্ৰাক দীপাৱলীৰ কাৰ্যসূচীয়ে বিৰোধিতা কৰে সংগঠনটোৱে দেওবাৰে ADRE চতুৰ্থ বৰ্গৰ পৰীক্ষা 5,023টা পদৰ বাবে নিযুক্তি পৰীক্ষাত বহিব 13,29,132গৰাকী পৰীক্ষাৰ্থী পুৱা 9 বজাৰ পৰা পুৱা 11:30 বজালৈকে প্ৰথমটো পৰীক্ষা অনুষ্ঠিত হ'ব দুপৰীয়া 1:30 বজাৰ পৰা বিয়লি 4 বজালৈকে দ্বিতীয়টো পৰীক্ষা অনুষ্ঠিত হ'ব ADRE বাবে দেওবাৰে কৰ্তন হ'ব ইণ্টাৰনেট সেৱা পুৱা 8:30 বজাৰ পৰা বিয়লি 4 বজালৈকে ইণ্টাৰনেট সেৱা বন্ধ থাকিব বিয়লি 4 বজাৰ পাছত পুনৰ প্ৰৱৰ্তন হ'ব ইণ্টাৰনেট সেৱা কৰ্তনক লৈ ৰাজ্য প্ৰতিক্ৰিয়া ADRE পৰীক্ষাৰ বাবে দেওবাৰে বিশেষ ৰেল সেৱা চলাচল কৰিব 5খন বিশেষ ৰেল মৰিয়নীৰ পৰা নাৰেংগীলৈ আলিপুৰ দুৱাৰৰ পৰা কামাখ্যালৈ হয়বৰ গাঁৱৰ পৰা গুৱাহাটীলৈ কৰিমগঞ্জৰ পৰা শিলচৰলৈ আৰু জামিৰাৰ পৰা শিলচৰলৈ এই ৰেল সেৱা আগবেলা পৰীক্ষা দিয়াসকলে পিছবেলাৰ পৰীক্ষাৰ বাবে পৰীক্ষা গৃহতে থাকিব পাৰিব নিযুক্তি পৰীক্ষাৰ বাবে থাকিব বিশেষ ৰেলৰ সুবিধা পৰীক্ষাৰ্থীসকলে পৰীক্ষা দিবলৈ আহোঁতে এডমিট কাৰ্ড আনিব লাগিব কলমৰ লগতে আনিব লাগিব তেওঁলোকৰ পৰিচয় পত্ৰ ইতিমধ্যে সকলো পৰীক্ষাৰ্থীয়ে ডাউনলোড কৰিছে পৰীক্ষাৰ এডমিট কাৰ্ড দ্বিতীয় বেলা পৰীক্ষাৰ্থীৰ সংখ্যা হৈছে 5,11,000 আঢ়ৈ ঘণ্টীয়া পৰীক্ষাৰ প্ৰশ্নকাকত থাকিব 135টা প্ৰশ্ন এইবাৰো পৰীক্ষাত থাকিব নিগেটিভ মাৰ্ক এইবাৰো পৰীক্ষাৰ্থীৰ তালাচীৰ বাবে নিয়োজিত হ'ব আশাকৰ্মী আৰু অংগনবাড়ী কৰ্মী আগবেলা পৰীক্ষাত উপৰ্তীৰ্ণ হ'ব 8,27,000 পৰীক্ষাৰ্থী পৰীক্ষাৰ্থীসকলে লগত নিব পাৰিব বুকলেট 28খন জিলাত অনুষ্ঠিত হ'ব পৰীক্ষা শিৱসাগৰ জিলাৰ মুঠ 72টা কেন্দ্ৰত অনুষ্ঠিত হ'ব নিযুক্তি পৰীক্ষা
চতুর্থ বর্গৰ পৰীক্ষাত বহিব মুঠ 48437 গৰাকী পৰীক্ষার্থী ইয়াৰে আগবেলাৰ পৰীক্ষার্থীৰ সংখ্যা 30388 গৰাকী পাঁচবেলা পৰীক্ষাত বহিব 18049 গৰাকী পৰীক্ষার্থী মাজুলীত আজিও সম্পূৰ্ণ নহল মিনি ফচিবালয় নিৰ্মাণ নিৰ্মাণ কাৰ্যৰ মাজতে ফচিবালয়ৰ দেৱালত মেলিছে ফাট 50 কোটিৰ অধিক টকা ব্যয় ধাৰ্য কৰি 2017 চনৰ পৰা আৰম্ভ হৈছিল নিৰ্মাণ কাৰ্য হাজোৰ কাঁহ পিতল শিল্পৰ বাবে ভাল খবৰ চিডবি নামৰ এটি সংস্থাই আগবঢ়াই দিব হাজোৰ কাঁহ পিতল শিল্পৰ বজাৰ আৰ্থিক মানসিক আৰু বজাৰ দখলৰ লক্ষ্যৰে ওলাই আহিছে চিডবি নামৰ সংস্থাটো অসমৰ হাতী দিল্লীৰ মন্দিৰলৈ নিয়াত নিষেধাজ্ঞা জাৰি দিল্লী উচ্চ ন্যায়ালয়ে সাময়িকভাৱে জাৰি কৰিছে নিষেধাজ্ঞা যোৰহাটৰ হাতীজনী স্থানান্তৰৰ বাবে যাৱতীয় প্ৰক্ৰিয়া সম্পন্ন কৰিছিল অসম আৰু দিল্লীৰ বন বিভাগে বিশ্ব সাহিত্যিক শশী ফুকনৰ বিয়োগত ৰাজ্যৰ সাহিত্য জগতত শোকৰ ছাঁ ফুকনৰ মৃত্যুত গভীৰ শোক প্ৰকাশ মুখ্যমন্ত্ৰী নৱগ্ৰহ শ্মশানত শেষকৃত্য জনপ্ৰিয় আলোচনী বিস্ময়ৰ প্ৰতিষ্ঠাপক সম্পাদকগৰাকীৰ দেহাৱসানত শোকাহত হৈ পৰিছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ গুণমুগ্ধসকল শশী ফুকনৰ জন্মগাঁও বিশ্বনাথ চাৰিআলিৰ টেঙাবৰীত শোকৰ ছাঁ নগাঁও নিম্ন বুনিয়াদী বিদ্যালয়ত অধ্যয়ন কৰিছিল শশী ফুকনে জীৱনকালত টেঙাবৰী ঘৰলৈ গৈ পৰিয়ালৰ সৈতে বিহু পূজা আদিত ভাগ লৈছিল বিশিষ্ট সাহিত্যিকগৰাকী ফেৰী সেৱা সুচল কৰাৰ বাবে মাজুলীত ব্ৰহ্মপুত্ৰত খনন অত্যাধুনিক ড্ৰেজাৰৰ জৰিয়তে নদী পথত খনন প্ৰক্ৰিয়া ৰাস উৎসৱৰ পূৰ্বে মাজুলীৰ ব্ৰহ্মপুত্ৰত সুচল হ'ব জলপথ যাতায়াত বালিচৰৰ বাবে স্তব্ধ কমলাবাৰী নিমাতীঘাট ফেৰী সেৱা 20 অক্টোবৰৰ পৰা বন্ধ হৈ আছে কমলাবাৰী নিমাতী পাৰঘাট বালিচৰৰ বাবে ব্ৰহ্মপুত্ৰ বুকুত আবদ্ধ হৈ আছে কেইবাখনো ফেৰী উত্তৰ গুৱাহাটীত অব্যাহত চোৰৰ সন্ত্ৰাস তলা ভাঙি শিলসাঁকোৰ ত্ৰিনয়ন মন্দিৰত প্ৰৱেশ কৰিলে চোৰে অৱশ্যে মন্দিৰৰ পৰা কোনো সামগ্ৰী লুটপাট কৰা নাই চোৰে কুকুৰবাৰীও মধ্যম খণ্ডৰ এঘৰৰ পৰা গৰু চুৰি কৰিছিল গফাই চোৰে হাইলাকান্দিৰ আলগাপুৰ বজাৰত ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত ভস্মীভূত এখন কাপোৰৰ দোকান অগ্নিকাণ্ডত নষ্ট হয় প্ৰায় 20 লাখ টকাৰ সামগ্ৰী ৰাইজৰ তৎপৰতাত অগ্নি নিৰ্বাপক বাহিনীয়ে সম্পূৰ্ণৰূপে নিৰ্বাপন কৰে জুই নুমলীগড়ত ভয়ংকৰ অগ্নিকাণ্ড বিধ্বংসী জুইত জ্বলি ছাই হল দুটাকৈ বাসগৃহ ভস্মীভূত কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠান অগ্নিকাণ্ডত লক্ষাধিক টকাৰ সম্পত্তি ক্ষয় ক্ষতি শ্বৰ্ট চাৰ্কিটৰ ফলত জুইৰ সূত্ৰপাত তামোলপুৰৰ বৰভেৰা আৰু শান্তিপুৰত বন্য হস্তীৰ উপদ্ৰৱ খাদ্যৰ সন্ধানত জনাঞ্চলৰ পৰা ওলাই অহা হাতীয়ে ভাঙি তহিলং কৰিলে কেইবাটাও পৰিয়ালৰ ঘৰ বাৰী বন্য হস্তীয়ে খাই তহিলং কৰিছে বিঘাই বিঘাই ভূমিৰ ঠাননি নগাঁৱৰ কঠীয়াতলীৰ ৰেং বেঙত বন্য হস্তীৰ উপদ্ৰৱ বন্য হস্তীয়ে ভাঙি দণ্ডভণ্ড কৰিলে এটা পৰিয়ালৰ ঘৰ বন্য হস্তীৰ আক্ৰমণৰ পৰা কথমপি প্ৰাণ ৰক্ষা পৰিল দুই শিশুসহ এগৰাকী মহিলা কৰ্মসূত্ৰে বহিৰাজ্যলৈ গৈ নিৰুদ্দেশ মেৰাপানীৰ যুৱক নিৰ্দিষ্ট যুৱকজন মেৰাপানীৰ ভেলগুৰি জয়পুৰ গাঁৱৰ সুনীল বৰা কেৰেলাৰ চালিম ষ্টেচনৰ পৰা নিখোজ হয় যুৱকজন স্থানীয় কেইজনমান যুৱকৰ সৈতে কেৰেলালৈ গৈছিল সুনীল বৰা শিৱসাগৰত পিঞ্জৰাবদ্ধ এটা প্ৰকাণ্ড নাহৰ ফুটুকী কেইবাখনো গাঁৱত ট্ৰাক চলাই আহিছিল নাহৰ ফুটুকীটোৱে নাহৰ ফুটুকীটো বন্দী হয় বন বিভাগে পতা পিঞ্জৰাত বানমুখ চেতিয়া গাঁও কোৱামৰা সন্দিকৈ গাঁও চলাইছিল ট্ৰাক ধুবুৰী গৌৰীপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা থিতাতে নিহত হয় এজন গৌৰীপুৰৰ বেপৰীপট্টিত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনাটো দ্ৰুতগতিত মালবাহী ট্ৰাকে মহতি আনিলে দুগৰাকী পথযাত্ৰী গুৰুতৰভাৱে আহত আন এজন হাজোত আৰক্ষীৰ বিহু ফালি পলায়নৰ চেষ্টা কৰে বাইক চোৰে আৰক্ষীৰ বাহনৰ পৰা নৈ জঁপিয়াই পলায়নৰ চেষ্টা কৰে দুৰ্ধৰ্ষ বাইক চোৰে হাজোৰ 1 নং ভেলকৰত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা ৰামদিয়া আৰক্ষীয়ে 1 নং ভেলকৰত এখন চুৰি এক্টিভা বাহন সহ আটক কৰিছিল দুই গোপাই চোৰক জি এম চি এইচত পুনৰ প্ৰবঞ্চক গ্ৰেপ্তাৰ ধৃত প্ৰবঞ্চকটোৰ নাম হৈছে নিতুল দাস আয়ুষ্মান কাৰ্ড বনাই দিয়াৰ নামত প্ৰবঞ্চনা আয়ুষ্মান কাৰ্ডৰ নামত ৰোগীৰ আত্মীয়ৰ পৰা ধন লোট ভঙাগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে প্ৰবঞ্চক নিতুলক মাজুলীত জিলা ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ উজনি মাজুলীৰ ৰাজহ চক্ৰৰ কাৰ্যালয়ৰ স্থানান্তৰকৰণৰ বিৰোধিতাৰে বিক্ষোভ মাজুলী জিলা ছাত্ৰ সন্থাৰ উজনি মাজুলীবাসীৰ স্বাৰ্থত ৰাজহ চক্ৰ বিষয়ৰ কাৰ্যালয় বাহাল ৰাখিবলৈ আহ্বান ছাত্ৰ সংগঠনটো গুৱাহাটীৰ নাৰেঙ্গী উচ্চ বিদ্যালয়ত চুৰিকাণ্ড চি চি টিভি আৰু দুৱাৰৰ তলা ভাঙি বিদ্যালয়ৰ অফিচৰ কোঠাত প্ৰৱেশ কৰে চোৰে গডৰেজৰ তলা ভাঙি চোৰে লুটি লৈ গ'ল নগদ ধন আৰু বহুমূল্যৱান সা সম্পত্তি ঘটনা সন্দৰ্ভত নুনমাটি আৰক্ষী থানাত এজাহাৰ দাখিল বাক্সা চোৰাং চিকাৰী নৃসংসতাৰ বলি হ'ল এটা হাতী হাতীটো হত্যা কৰি চোৰাং চিকাৰীয়ে কাটি নিলে দাঁত কাণ আৰু খুৰ বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৰ লেব্ৰা শান্তিপুৰত সংঘটিত হৈছে এই ঘটনা
মহানগরী গণেশগুড়িত আম আদমি পার্টির প্রতিবাদ অত্যাবশ্যকীয় সামগ্রীর মূল্য বৃদ্ধি আর স্মার্ট মিটার বাতিলের দাবিত প্রতিবাদ সাব্যস্ত করে রাজনৈতিক দলটোয়ে। বিজেপি সরকারের বিরুদ্ধে সরব প্রতিবাদকারী। বিহালী বরগাং নদীর কাহরিয়া অঞ্চল লালপানীত বনরিয়া হাতির করুণ মৃত্যু। অঞ্চলটি দীর্ঘদিন ধরে চলি আসছিল হাতির উপদ্রব। উদ্ধার হওয়া মখনা হাতিটির মৃত্যুর কারণ এতালে জানিব পৰা হোৱা নাই। বন বিভাগে অব্যাহত রাখিছে ঘটনার তদন্ত। ছয়গাঁও রাজচক্র বিষয়ার কার্যালয় বিলুপ্তির বিরুদ্ধে ধারাবাহিক প্রতিবাদ অব্যাহত। ছয়গাঁওর 17 নং রাষ্ট্রীয় ঘাইপথত ছয়গাঁও সুরক্ষা সমিতির উদ্যোগত এই প্রতিবাদী কার্যসূচী। প্রতিবাদত অংশগ্রহণ করে প্রাক্তন বিধায়ক কমলাকান্ত কলিতা। মুকলির এবছর নহতে মালিগাঁও উড়ন সেতুত ফাট। নিউজ 18ৰ বাতৰিৰ পাছতে ঘটনাস্থলীত উপস্থিত হল বিভাগীয় কর্তৃপক্ষ। নবনির্মিত সেতুখনত ফাট মেলার পাছতে আতঙ্কিত পথচারীসকল। খাওয়াপানির পাশত মহানগরীর বিদ্যুতের অপচয়। মহানগরীর ভবেন্দ্রনাথ শইকীয়া পথত দিনের ভাগতো জ্বলি থাকে স্ট্রিট লাইট। গুয়াহাটি পৌর নিগম আর শক্তি বিভাগের দায়িত্বহীনতাত সচেতন রাইজর ক্ষোভ। বিজেপিক মুক্তি প্রত্যাহ্বান রকিবুল হুসেইনের। আর এস এসক সামগ্রীর হালপাড়া কাণ্ডর তদন্তর আহ্বান সাংসদগীর। ঘটনার সকল প্রমাণ দিবলে সাজু রকিবুল হুসেইন। মজিবুর রহমান নামের লোকজনের ঘরত নিষিদ্ধ মাংসরে ভোজপাতর অভিযোগ রকিবুলের। CBIৰ প্রার্থিত্ব প্রত্যাহারের আহ্বান ভূপেন বরার। কংগ্রেসের ভোট বিভাজন নোহার স্বার্থক এই আহ্বান প্রদেশ কংগ্রেসের সভাপতিগী। 2026ৰ নির্বাচনত CBIৰ সমষ্টিট প্রার্থিত্বর টুক ভূপেন বরার। কিন্তু ইফালে CBIৰ প্রত্যাহার নকরে বিহালীর প্রার্থিত্ব। ভূপেন বরাক বিহালীলৈ নাহিবলৈ আহ্বান করেছে বিবেক দাসে। ক্ষমা খুঁজিবলেহে ভূপেন বরাক বিহালীলৈ আহিবলৈ কৈছে বিবেক দাসে। CBIৰ প্রার্থিত্ব প্রত্যাহারের আহ্বানের পাছতে ভূপেন বরাক উভতি ধরলে লুরেণ জ্যোতি গগৈ। এটা সমষ্টির ক্ষেত্র মিত্রতার ধর্ম মানি নচলা কংগ্রেসে। 126টা সমষ্টির ক্ষেত্র কি করব বলে প্রশ্ন লুরেণ। রকিবুল হুসেইনক ক্ষুর্ধার সমালোচনা ভবেশ কলিতার। সামগ্রীত রকিবুল হুসেইনের দাদাগিরি নচলিব বলে হুঙ্কার বিজেপির রাজ্যিক সভাপতি। রকিবুল হুসেইনক পরাজয়ের ভয়ে খেদা বলে মন্তব্য করে ভবেশ কলিতার। ষ্টাৰ কেম্পেইনৰ তালিকাক লৈ কংগ্ৰেছৰ সমালোচনা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ। ষ্টাৰ কেম্পেইনৰ তালিকাৰ পৰাই কংগ্ৰেছৰ উদ্দেশ্য আৰু স্বৰূপ বুজিব পাৰি বুলি কটাক্ষ কৰে মন্ত্ৰীগৰাকীয়ে। সামগ্ৰীৰ বিজেপি কৰ্মীৰ মৃত্যুৰ ঘটনাৰ তদন্তৰ দাবী ৰকিবুল হুসেইনৰ। বিজেপি কৰ্মীজনৰ মৃত্যুত শোক প্ৰকাশ কংগ্ৰেছ সাংসদজনৰ। সাংবাদিকক আক্ৰমণৰ ঘটনাৰ তদন্ত লাগে ৰকিবুল হুসেইনৰ। সামগ্রীত বিজেপির জয় দাবি বিধায়ক দিগন্ত কলিতার। বিজেপি প্রার্থী দীপ্লু রঞ্জন শর্মাক রাইজে সহযোগ আগবহা বলে দাবি বিধায়কজনের। সাংসদ রকিবুল হুসেইনকো সমালোচনা করে দিগন্ত কলিতায়। রাজ্য পাঁচ সমষ্টির টুঙ্গত উপনির্বাচনের প্রচার। সমস্যা কাউকান করে পরস্পর সমালোচনায় নির্বাচনী বৈতরণী পার হওয়ার চেষ্টা শাসক বিরোধী। রাজনৈতিক নেতার বাকযুদ্ধ গরম। ধলাই বিহালি সামগ্রী বঙ্গাইগাঁও সিডলি সমষ্টির আকাশপথা। কালি বিজেপির রথী মহারথী নির্বাচনী প্রচার। মন্ত্রী পীযূষ হাজরিকার নির্বাচনী প্রচারত অংশ লৈছে রাজ্যসভার সাংসদ রামেশ্বর তেলিয়ে। সাংসদ কামাখ্যা প্রসাদ দাসাকে আদি করে বহুকেগী চাহ জনগোষ্ঠীয় নেতা। বিরোধীর সমালোচনার প্রত্যুত্তর মন্ত্রী পীযূষ হাজরিকার। তরুণ গগৈ 1994 চনত মার্ঘেরিটার উপনির্বাচনের প্রার্থী আছে। তো মার্ঘেরিটার স্থানীয় প্রার্থী আছিল নাকি বলে প্রশ্ন মন্ত্রীগী। ১৩ নভেম্বৰত 5 সমষ্টিৰ ভোটাৰে নিৰ্ণয় কৰিব 38গৰাকী প্ৰাৰ্থীৰ ভাগ্য। শুকুৰবাৰে মনোনয়ন অন্তিম দিনা 5টা সমষ্টিৰ 20গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰে। 23 নভেম্বৰত ওলাব ধলাই বিহালী চামগুৰি বঙাইগাঁও চিডলীৰ নিৰ্বাচনী ফলাফল। কংগ্ৰেছৰ পৰিয়ালকেন্দ্ৰিক ৰাজনৈতিক সমালোচনা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। কংগ্ৰেছৰ বংশবাদ সদায় নচলে বুলি কটাক্ষ মন্ত্ৰীগৰাকীয়ে। সামগ্ৰীত বিজেপি প্ৰাৰ্থী দীপ্তু ৰঞ্জন শৰ্মাৰ বিজয় নিশ্চিত বুলি ভৱিষ্যতবাণী মন্ত্ৰীগৰাকীয়ে। বাক্সাত বিজেপিৰ সদস্য ভৰ্তি অভিযান। বাক্সাৰ জলাহত অনুষ্ঠিত হয় যোগদান সভা। বিজেপিৰ ৰমেন মদাহী পৰিষদীয় নিৰ্বাচনত প্ৰাৰ্থিত্ব লাভ কৰিব পাৰে ৰমেন মদাহী। ত্রিপুরার গাছিরাম গাঁত গুলিবিদ্ধ কৃষকর মৃত্যু। মৃত কৃষকজন আদিরায় রেং।
কৃষিপথাৰত ব্যস্ত থকাৰ সময়তে ভৰিত গুলি লাগে লোকজনক। ঘটনা সন্দৰ্ভত গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে আৰক্ষী। মেঘালয় পি এ চাংমা আন্তঃৰাষ্ট্ৰীয় চিকিৎসা মহাবিদ্যালয়ত উখল মাখল পৰিৱেশ। এন এম চিৰ স্বীকৃতিৰ পাছতে ইউ এছ টি এম অডিটৰিয়ামত বিশেষ কাৰ্যসূচী। অনুষ্ঠানত মুখ্যমন্ত্ৰী পি এ চাংমাৰ পুত্ৰ কনৰাড চাংমাৰ লগতে বহু সংখ্যক গণ্য মান্য লোক উপস্থিত থাকে। পঞ্চাশগৰাকী শিক্ষাৰ্থীয়ে অধ্যয়ন কৰিব পাৰিব চিকিৎসা মহাবিদ্যালয়খনত। নৱেম্বৰৰ প্ৰথম সপ্তাহৰ পৰা পি এ চাংমা আন্তঃৰাষ্ট্ৰীয় চিকিৎসা মহাবিদ্যালয় হাস্পতালখনত পাঠদান আৰম্ভ হ'ব। ঝাৰখণ্ডত অসমৰ মুখ্যমন্ত্ৰী নিৰ্বাচনী প্ৰচাৰ। ৰাজ্যখনৰ বিজেপি নেতা কমলেশ ৰামৰ বাসগৃহত দলীয় কৰ্মীসকলক সম্বোধন কৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। কমলেশ ৰামক বিজেপিৰ সম্পদ বুলি অভিহিত কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। প্ৰাক্তন সাংসদ ডঃ ৰবীন্দ্ৰ কুমাৰ ৰায়ক ঝাৰখণ্ডৰ বিজেপিৰ কাৰ্যকৰী সভাপতি হিচাপে নিযুক্তি দিয়া হৈছে। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই কাৰ্যকৰী সভাপতি হিচাপে নিযুক্তি দিয়ে ৰায়ক। ছত্তীশগড়ৰ ৰায়পুৰৰ জগন্নাথ মন্দিৰত দেশৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু। জগন্নাথ মন্দিৰত পূজা অৰ্চনা আগবঢ়াই মনোবাঞ্ছা পূৰণাৰ্থে প্ৰাৰ্থনা কৰে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু। গুজৰাটৰ উধনা ৰেলৱে ষ্টেচনত ভিৰ দি বাট নোপোৱা অৱস্থা। দীপাৱলী আৰু ছট পূজা উপলক্ষে ষ্টেচনটোত ভিৰ হয় বহু সংখ্যক ৰেল যাত্ৰী। ৰেলযোগে নিজ নিজ লক্ষ্যস্থান অভিমুখে যাবলৈ ভিৰ কৰিলে ভিন্ন প্ৰান্তৰ যাত্ৰীয়ে। ডিজে ক্লাৰ্ক কেণ্টৰ বিয়োগ। দুৰাৰোগ্য কৰ্কট ৰোগেৰে যুঁজি হাৰ মানিলে ডিজে ক্লাৰ্ক কেণ্টে। 58 বছৰ বয়সত মৃত্যু হয় ডিজেগৰাকীৰ। ছচিয়েল মিডিয়া যোগে ক্লাৰ্ক কেণ্টৰ পৰিয়ালে সদৰি কৰিছে এই তথ্য। লেবাননৰ পাছত ইৰাণত আক্ৰমণ ইজৰাইলৰ। ইৰাণৰ ৰাজধানী তেহৰাণত ধাৰাসাৰ বোমা বৰ্ষণ কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে। 1 অক্টোবৰত ইৰাণে ইজৰাইলত চলোৱা ক্ষেপণাস্ত্ৰ আক্ৰমণৰ প্ৰতিশোধ ইজৰাইলৰ। ইজৰাইল আক্ৰমণৰ বাবে সাময়িকভাৱে বন্ধ ইৰাণৰ অসামৰিক বিমান পৰিবহণ সেৱা। সলনি কৰা হৈছে তেহৰাণৰ পৰা চলাচল কৰিবলগীয়া কেইবাখনো বিমানৰ যাত্ৰাপথ। বহুকেইখন বিমানৰ যাত্ৰা বাতিল কৰিছে ইৰাণৰ সামৰিক বাহিনী। মধ্যপ্ৰাচ্যত আমেৰিকাৰ বিদেশ মন্ত্ৰীৰ ভ্ৰমণৰ সামৰণিৰ পাছতে ইৰাণত আক্ৰমণ ইজৰাইলত। ছিৰিয়াই ইৰাণৰ আকাশমাৰ্গত ক্ষেপণাস্ত্ৰৰ উপস্থিতি ধৰা পেলোৱাৰ কথা সদৰি কৰিছে। ইজৰাইলে ইৰাণ আক্ৰমণ কৰাৰ পাছতে এতিয়া মধ্যপ্ৰাচ্যত সৃষ্টি হৈছে তীব্ৰ উত্তেজনা। ইজৰাইলৰ ইৰাণ আক্ৰমণ সন্দৰ্ভত ফাদিল হৈছিল আমেৰিকাৰ গোপন পত্ৰ। আমেৰিকাৰ চোৰাংচোৱা বিভাগে প্ৰস্তুত কৰিছিল দুটাকৈ ফাইল। গোপন ফাইলত আছিল ইৰাণৰ বহুকেইটা সামৰিক ঘাটিৰ চোৰাংচোৱা উপগ্ৰহৰ ছবি, তথ্য আৰু ক্ষেপণাস্ত্ৰ ভাণ্ডাৰৰ বিশদ বিৱৰণ। বাংলাদেশত হিন্দু সংখ্যালঘুসকলৰ মহাসমাৱেশ। সংখ্যালঘু হিন্দুসকলৰ সংগঠন বাংলাদেশ সনাতন জাগৰণ মঞ্চই আয়োজন কৰা এই সমাৱেশক লাখ লাখ হিন্দু লোকো সমবেত হয়। দেশখনত সংখ্যালঘু লোকৰ ওপৰত চলি থকা নিৰ্যাতন বন্ধ কৰা, সম অধিকাৰ আৰু সুশাসনৰ দাবীত সমাৱেশ। পুনৰ উত্তপ্ত হোৱাৰ দিশে বাংলাদেশৰ পৰিস্থিতি। বাংলাদেশৰ অন্তৱৰ্তীকালীন চৰকাৰৰ বিৰুদ্ধে শ্বেইখ হাছিনাৰ দল আৱামী লীগে আন্দোলনৰ কাৰ্যসূচী লোৱাৰ হুংকাৰ। নবেল বিজয়ী অন্তৱৰ্তীকালীন চৰকাৰৰ মুৰব্বী মহম্মদ ইউনুছৰ বিৰুদ্ধে অতি শীঘ্ৰে আন্দোলন কৰাৰ হুংকাৰ। অন্তৱৰ্তীকালীন চৰকাৰৰ কাৰ্যকলাপত অসন্তুষ্ট হাছিনাৰ আৱামী লীগ। আৱামী লীগৰ অন্য এটা শাখা ছাত্ৰক লীগক সন্ত্ৰাসবাদী সংগঠন হিচাপে ঘোষণা কৰিছিল চৰকাৰখনে। অন্তৱৰ্তীকালীন চৰকাৰৰ ঘোষণাৰ পাছতে দেশখনত নিষিদ্ধ হৈছিল ছাত্ৰলীগ। ইতিমধ্যে আৱামী লীগৰ শ্বেইখ হাছিনাসহ 45 জন নেতাকৰ্মীৰ বিৰুদ্ধে জাৰি কৰিছে গ্ৰেপ্তাৰী পৰোৱানা। অন্তৱৰ্তীকালীন চৰকাৰৰ বিৰুদ্ধে আৱামী লীগে ৰাজনৈতিক কাৰ্যকলাপ আৰম্ভ কৰাৰ প্ৰস্তুতি কৰিছে। সৰু সৰু ৰাজনৈতিক দলৰ সৈতে একত্ৰিত হৈ ৰাজনৈতিক কাৰ্যকলাপ আৰম্ভ কৰিছে। দেশখনত শীঘ্ৰে নিৰ্বাচন অনুষ্ঠিত নকৰিলে ৰাজপথত আন্দোলনৰ হুংকাৰ। আগষ্ট মাহত গাদীচ্যুত হৈছিল শ্বেইখ হাছিনা চৰকাৰ। 5 আগষ্টত হেলিকপ্টাৰযোগে ভাৰতলৈ পলায়ন কৰিছিল তদানীন্তন প্ৰধানমন্ত্ৰী শ্বেইখ হাছিনা। হাছিনা চৰকাৰৰ পতনৰ পাছতে আৱামী লীগৰ কিবা 12 জন নেতা কৰ্মীক গ্ৰেপ্তাৰ কৰিছিল নতুন অন্তৱৰ্তীকালীন চৰকাৰখনে।
ভারত কানাডার সম্পর্কক লৈ নিউজ 18 নেটওয়ার্কৰ সমীক্ষা এই সমীক্ষাত কিবাটা বিপদমত প্ৰকাশ কৰিছে ভাৰতীয় নাগৰিকে প্ৰায় 4000 লোক সামৰি লোৱা এই সমীক্ষাত উঠা হৈছিল 8টা প্ৰশ্ন দ্বিতীয়খন টেষ্টত 113 ৰাণত পৰাস্ত ভাৰত ভাৰতৰ বিৰুদ্ধে 113 ৰাণত জয়ী হৈছে নিউজিলেণ্ড 12 বছৰৰ মূৰত ঘৰৰ মাটিত টেষ্ট শৃংখলা হেৰুৱালে ভাৰতে 2-0 ব্যৱধানত টেষ্ট শৃংখলা দখল নিউজিলেণ্ডৰ 245 ৰাণ কৰিয়ে ইনিংছ সামৰে ভাৰতে আগৰতলাৰ এম বি বি ষ্টেডিয়ামত ৰঞ্জী ট্ৰফীৰ খেল ত্ৰিপুৰা বনাম মুম্বাইৰ মাজত অনুষ্ঠিত হৈছে ৰঞ্জী ট্ৰফীৰ খেল দুয়োটা দলৰ মাজত অনুষ্ঠিত হ'ব 4খন খেল আঘাতপ্রাপ্ত রিয়ান পরাগে স্থান নাপালে দক্ষিণ আফ্রিকার বাবে ঘোষিত ভারতীয় দলত জয়পুরত চলেছে রিয়ানের সোঁফালের কান্ধর আঘাতের চিকিৎসা রিয়ানক প্রয়োজন হব দীঘলীয়া জিরণি ডিফুত ষষ্ঠ অসম মাস্টার্স গেমসর ব্যাডমিন্টন প্রতিযোগিতা কার্বি আংলং ক্রীড়া সন্থার আয়োজনত ডিফু ইনডোর স্টেডিয়ামত ব্যাডমিন্টন প্রতিযোগিতা অংশ লব বিভিন্ন জেলার প্রায় 150গৰাকী খেলুৱৈ দীপাবলীৰ সামগ্ৰীৰে ভৰি পৰিছে গহপুৰৰ বজাৰ মাটিৰ চাকি প্ৰস্তুতত ব্যস্ত গহপুৰৰ পুৰুববাৰী মৃৎশিল্পীসকল হাজাৰ হাজাৰ মাটিৰ চাকি প্ৰস্তুত কৰি গহপুৰৰ লগতে বিভিন্ন প্ৰান্তত বিক্ৰীৰ বাবে পঠাব চাকিসমূহ দীপাৱলীক লৈ ব্যস্ত মৰঙী ঢলাগুৰিৰ মৃৎশিল্পীসকলক দিনে নিশাই প্ৰস্তুত কৰিছে মাটিৰ চাকি কেথৰি দীপাৱলীৰ ভিন্ন সামগ্ৰী দৈ গ্ৰুম মৰঙীৰ লগতে নুমলীগড়ৰ বজাৰত বিক্ৰীৰ বাবে সাজু কৰি তোলা হৈছে দীপাৱলীক লৈ ব্যস্ত বৰচলাৰ পীৰাকাটা কছাৰী মৃৎশিল্পীসকল প্ৰস্তুত কৰা হৈছে লাখ লাখ মাটিৰ চাকি মৃৎশিল্পৰ সৈতে জড়িত গাঁওখনৰ প্ৰায় 10টা পৰিয়াল চীনা সামগ্ৰী প্ৰত্যাহ্বান জনাবলৈ প্ৰস্তুত কৰিছে ভিন্ন সামগ্ৰী স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে খুব জখলাবন্ধাৰ মৃৎশিল্পী বিক্ৰম কুমাৰৰ ব্যয় বহুল হৈ পৰিছে বৈদ্যুতিক মটৰ সংলগ্ন চাকত প্ৰস্তুত কৰা মাটিৰ চাকি পূৰ্বে হাতেৰে ঘূৰোৱা চাকত প্ৰস্তুত কৰা হৈছিল মাটিৰ সামগ্ৰী গহপুৰত কালী পূজাৰ প্ৰস্তুতি গহপুৰৰ নয়া ঘগৰা চাহ বাগিচাৰ কালী মন্দিৰত তিনিদিনীয়াকৈ আয়োজন কৰা হৈছে পূজা পূজাথলীত মেলাৰ লগতে অনুষ্ঠিত হ'ব ভিন্ন কাৰ্যসূচী নগৰ ঘাঁহি বিহু চোৱাবৰ এলেঙিৰ সত্ৰৰ বৰনামঘৰৰ প্ৰতিষ্ঠা দিৱস চাৰিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হয় প্ৰতিষ্ঠা দিৱস অনুষ্ঠানত স্থানীয় শিল্পীসকলৰ দ্বাৰা পৰিৱেশিত হয় অংকীয়া নাট নৰকাসুৰ বধ যোৰহাটত একেলগে প্ৰকাশ পাব 200খন শিশু গ্ৰন্থ শিশু আলোচনী মৌচাকৰ সহযোগত নেশ্যনেল বুক ট্ৰাষ্ট ইণ্ডিয়াই অসমীয়ালৈ অনুবাদ কৰি আছে 200খন শিশু সাহিত্য কলিয়াবৰৰ নিজ চিলাবন্ধাৰ কেন্দ্ৰীয় পালনাম থানত মহাপালনাম মহোৎসৱ একশৰণ ভাগৱতী সমাজ অসমৰ উদ্যোগত শনিবাৰৰ পৰা দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে প্ৰথম দিনাই উলিওৱা হ'ব ভাগৱত শোভা যাত্ৰা মহানগৰীৰ মালিগাঁৱৰ গৌশালত ফেশ্বন শ্ব' অসমৰ কেইবাখনো জিলাৰ যুৱক যুৱতীসকলে অংশগ্ৰহণ কৰিছে নৰ্থ ইষ্ট স্পাৰ্কলিং স্কাইৰ উদ্যোগত অনুষ্ঠিত হৈছে এই ফেশ্বন শ্ব' বিদেশ ভ্ৰমণলৈ অসম বিধানসভাৰ আঠজনীয়া দল বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ নেতৃত্বত ছিংগাপুৰ ফিলিপাইনছ আৰু অষ্ট্ৰেলিয়া ভ্ৰমণ কৰিব দলটোৱে কমনৱেলথ পাৰ্লিমেণ্টাৰী এছ'চিয়েচন চি পি এৰ বৈঠকতো অংশগ্ৰহণ কৰিব ধেমাজিৰ কছাৰী মৈদামৰ বাকৰিত গ্ৰন্থ উৎসৱৰ আৰম্ভণি শনিবাৰৰ পৰা নদিনীয়াকৈ অনুষ্ঠিত হৈছে গ্ৰন্থ উৎসৱ ধেমাজি গ্ৰন্থ উৎসৱত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ 60খন বিপণীয়ে অংশগ্ৰহণ কৰিছে জাজৰী উৎসৱৰ মাধ্যমিক আদৰ্শ বিদ্যালয়ত উখল মাখল পৰিৱেশ প্ৰাক্তন ছাত্ৰ ছাত্ৰী সমাৰোহ উপলক্ষে বিশাল সাংস্কৃতিক শোভাযাত্ৰা শোভাযাত্ৰাত অংশগ্ৰহণ কৰে জনপ্ৰিয় অভিনেতা মোহন খ্যাত দীপজ্যোতি কেওটে মহানগৰী খানাপাৰাৰ গণেশ মন্দিৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় সোণালী জয়ন্তী উদযাপন শনিবাৰৰ পৰা তিনিদিনীয়া কাৰ্যসূচী প্ৰথম দিনা উলিওৱা হ'ল বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা 1972 চনতে স্থাপন হৈছিল বিদ্যালয়খন হাজোৰ টকৰা দিয়া যুৱ সমাজৰ উদ্যোগত শনি পূজাখনি এইবেলি ভৰি দিলে 28 সংখ্যক বৰ্ষত হাজোৰ ভিন্ন প্ৰান্তৰ ভক্তসকলে আহি ভিৰ কৰে এই পূজাস্থলীত দীপাৱলী আৰু ধনতেৰছ উপলক্ষে উলুবাৰী ডাটা মেচিনে দিছে বিশেষ অফাৰ 29 তাৰিখে ধনতেৰছ উপলক্ষে পুৱা 8 বজাৰ পৰা খোলা থাকিব ডাটা মেচিন টংলাৰ জয়ৰংগম ৰাষ্ট্ৰীয় নাট সমাৰোহ 24 অক্টোবৰৰ পৰা চাৰিদিনীয়া সমাৰোহ নাট সমাৰোহত অসমৰ কেইবাটাও দলৰ লগতে অৰুণাচলৰ নাট্যদলেও অংশগ্ৰহণ কৰে মংগলদৈ ইউথ ক্লাবত দুৰ্গোৎসৱৰ বঁটা বিতৰণ অনুষ্ঠান দৰঙৰ জিলাৰ 3খন পূজা কমিটিলৈ পূজা মণ্ডপৰ শ্ৰেষ্ঠত্ব পুৰস্কাৰ জিলা আয়ুক্ত পৰাগ কুমাৰ কাকতীয়ে প্ৰদান কৰে বঁটাসমূহ
নলবাৰী পাঞ্জাবাৰী স্থিত শ্ৰীমন্ত শংকৰদেৱ আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাগৃহত ষ্টেট বেংক অফ ইণ্ডিয়া ষ্টাফ এছ'চিয়েচনৰ একাদশ ত্ৰিবাৰ্ষিক সন্মিলন উত্তৰ পূৰ্বাঞ্চলৰ বাহিৰেও সাতখন ৰাজ্যৰ সাতটা চাৰ্কুলৰ সদস্যসকলে অংশগ্ৰহণ কৰে সন্মিলনত। বাইহাটা চাৰিআলিত পথৰ আধাৰশিলা স্থাপন। বাইহাটা চাৰিআলিত নগাঁও বাইপাছৰ পৰা পুলিচ পইণ্ট হৈ পিয়লিঘাটা বাইপাছলৈ নতুনকৈ নিৰ্মাণ কৰিবলৈ ওলোৱা পথৰ আধাৰশিলা স্থাপন কাৰ্যসূচীত অংশগ্ৰহণ কৰে বিধায়ক দিগন্ত কলিতাই। আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো, নমস্কাৰ। উত্তম টিএমটি লগা এটো মাইথান ষ্টীল নহয়, সস্তা হয় বস। স্ট্রং মানে মাইথান ষ্টীল।